হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিং আপোনাক স্বাগতম জনাইছোঁ। চাইছে এইটো হৈছে এটা phalaenopsis orchid। চাওক ইয়াৰ অৱস্থা একেবাৰে বেয়া। এতিয়া সেয়া সৰু এখন পাত ওলাই আছে এইফালে, চিনি নাযাব ভালকৈ। এইটো মই অনলাইনৰ পৰা আনিছোঁ, দুটা আনিছোঁ। ইয়াত এটা আছিল, এইটো নাই, এইটো মৰি গৈছে। আহোঁতে অনলাইনৰ পৰা আনিছোঁ, এমাজন। এমাজনৰ এইটো বাকচটো ঠিকে ডেম্পুদাৰ দৰেই ময়ো আনবক্সিং কৰিছিলোঁ, কিন্তু মন বেয়া হৈছিল। সেইকাৰণে ভিডিঅ'টো মই আপলোড নকৰিলোঁ। ভাল হোৱা নাছিল, কাৰণ মই দুটা অৰ্ডাৰ কৰিছিলোঁ। ইয়াৰ দাম আছিল 999 টকা, কিন্তু এটা অলপ ভাল আছে। এইটো মই বচাবলৈ চেষ্টা কৰিম, কিন্তু বাকী এইটো আছিল, এইটো এটা পটত আছিল টাবত, এইটো নাই, এইটো একেবাৰে গলি গৈছে। আপোনালোকে যদি আনিব বিচাৰিছে অৰ্কিড, তেনেহ'লে phalaenopsis অৰ্কিড নানিব কেতিয়াও। বেলেগ যিকোনো আনক, বা যদি আনে ডেনড্ৰবিয়াম আনিব। ডেনড্ৰবিয়াম যিকোনো ডেনড্ৰবিয়াম নবুলি বা তেনে কিবা অৰ্কিড, যিহেতু এইবিলাক বহুত চেঞ্চিটিভ প্লেণ্ট হয়, সেইকাৰণে এই পোকে খাই দিছে। সিহঁতে ঠিকেই কৰে, সিহঁতে হেল্ডি প্লেণ্টে দিয়ে, কিন্তু আহোঁতে বহুত দেৰি হয়, 10 দিন 15 দিন লাগি যায়। সেইকাৰণে পোকে খাই দিয়ে বা মৰি যায়, পচি যায়। সেইকাৰণে এমাজন বা ফ্লিপকাৰ্টৰ পৰা অনাই ভাল। বাকী আপোনালোকে যদি হোৱাটছএপ বা এনেকৈ অৰ্ডাৰ কৰি আনিব পাৰে। এনেকৈ কৰক। ইয়াতে চাইছে এইবিলাক মছ দিছে, তাৰপিছত ইয়াত নাৰিকলৰ বাকলি দিছে আৰু হেঙাৰ দিছে। এইবিলাক ইয়াত গতিকে আপোনালোকে পাৰিলে নানাই ভাল অনলাইনৰ পৰা। যিকোনো অৰ্কিড নানাই ভাল মোৰ মতে। আপোনালোকে কি বয় নাজানো, লাগে ওচৰৰ পৰাই নাৰ্চাৰীৰ পৰাই কিনক, অলপ দাম বেছি হ'লেও বা দাম একেও পৰিব পাৰে। আপোনালোকে নাৰ্চাৰীৰ পৰাই আনক বা যিকোনো য'ত বজাৰৰ পৰাই আনক, তথাপি আপোনাৰ ভাল হ'ব। মই দুটা আনিছোঁ 999 টকা, কিন্তু এটা গৈছে, এইটো এটা বাচি নাবাচে ঠিক নাই, নাজানো মই কিবা হয়, তথাপি বচাবলৈ চেষ্টা কৰিম। মই এইটোৱে প্ৰথম আনিছোঁ অনলাইনৰ পৰা, যিকোনো গছ জীৱনত প্ৰথম। এইটোতো নাবাচিবই, এইটো গৈছে, পচি গৈছে। এতিয়া মই যিহেতু এইটো আছে, ইয়াকে বচাবলৈ চেষ্টা কৰিম। গতিকে এইবিলাক পেকেটিং ঠিকেই কৰিছে, কিন্তু ভালে নাহিল, কাৰণ দেৰি লাগে। সিহঁতে বহুত দেৰি লাগে। এইটো গুজৰাটৰ পৰা আহিছিল, আহোঁতে মোটামুটি 15 দিনমান লাগিছিল। সেইকাৰণে গলি গৈছে। হয়তো কেইদিনমান আগতে অহা হ'লে ভালে থাকিলে হয়। বাকী কাম নিদিলেও মই এইটো কামত দিব, টাবটো। এইবিলাক টাবৰ বহুত দাম হয়, সেইকাৰণে মই ইয়াত এইবিলাক ফুটা নাছিল, তলিত ফুটা নাছিল, কিন্তু মই এইবিলাক বনাই দিছোঁ। খালি অকল এইবিলাক আছিল। গতিকে পাৰিলে নানাই ভাল। আপোনালোকে ওচৰ পাজৰৰ পৰা বা ওচৰ পাজৰ নাৰ্চাৰী বা যিকোনো ঠাইৰ পৰা বা ক'ৰবাত গ'লে আপোনালোকে কিনি আনিব পাৰে। 2 দিন 3 দিন হ'লেও একো নহয়, বেছি দিন হ'লে এইটো বেয়া হৈ যায়। এনেকৈ ৰঙা হৈ গৈছে, ইয়াত ৰঙা হালধীয়া হৈছে, হালধীয়া কালাৰৰ। ইয়াত এখন সৰু এতিয়াহে পাত ওলাই আছে। মই 2 দিনমান আগতে আনিছোঁ। এইটো পচি গৈছে, মই কাটি দিম ইয়াতে। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে বা যদি কিবা জানিব পাৰিলে, তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো দবাই দিয়ক। ধন্যবাদ।